Welcome to Dollys Kitchen Assamese. Aaj ebit pitha recipe loi anisu. Ebit pitha hoise patisapta pitha. Patisapta pitha Bengali homasot khubei janopriyo. Aru ei pitha recipe bit moi collegeot banaisilu. Amar collegeot jetia bohagi festival hoisile tat prothom puraskar ajuri aniboloi hokkom hoisile ei pitha bit. Aji moi apnalokole boli recipe bit agborhaisu. Iyat ami ekebare natural food color byabohar korisu. আৰু অকনো তেল ব্যৱহাৰ নকৰাকৈ আপোনালোকে খুব স্বাস্থ্যসন্মত পাটিসাপ্তা পিঠা কেনেকৈ বনাব পাৰে জানিবলৈ ভিডিওটো হেখলকে চাই থাকিব ইয়াৰ বেছি খৰচো নহয় আৰু খাবলৈ খুবেই সোৱাদ হয় তেতিয়াহে চাই থাকক ডলিস কিচেন আসামিস প্ৰথমতে মই ভাত খোৱা চাউলৰ পিঠা গুৰি লৈছো এটা বাটিৰ জোখাৰে হৰু বাটিৰ জোখাৰে লৈছো এবাটি এবাটি চাউলৰ গুৰিৰ হৈতে মই ইয়া আধা বাটিৰ সমান ময়দা মিহলি কৰিছো আৰু ইয়াত মই অকমান বাইন্ডিংটো ভাল হোৱাৰ বাবে দুচামুচৰ জোখাৰে সুজি লৈছো হৰু চামুচৰে দুচামুচ সুজি আৰু এইখিনি মিশ্ৰণ ভালদৰে মিহলি কৰি লৈ ইয়াত অকমান নিমখ দিছো What to balance korar babe aru ekhini moi tia okoman gakhir aru pani duita bostu miholi kori eta khol banailam gakhir moi adha bati loisu aru adha batir homane moi pani lom gakhir aru pani dui bit miholi kori khol eta banailam gakhiror poriman jodi ghorot besike thake tete hole pani nolole hol okol gakhirere gulibo paribo aru ya দুচামুচৰ জোখাৰে চেনি দিছোঁ এতিয়া পিঠাটো খাবলৈ বেছি সোৱাদ হয় কাৰণ নিমখো থাকিব মিঠাও থাকিব আৰু এতিয়া মই ইয়াত পানী দিছোঁ একলগতে বেছিকৈ পানী দিব নালাগে অকণ অকণকৈ পানী দি ঠিক আমি খোলা চাপৰি পিঠা যে বনাওঁ তেনেকুৱা ধৰণৰ মিশ্ৰণটো তৈয়াৰ কৰি ল'লে হ'ল লাহে লাহে গুলিব লাগে আৰু এই ময়দা আৰু যিখিনি আমাৰ পিঠাগুড়ি লৈছিলোঁ তাৰ গোলবোৰ যাতে ভালদৰে ভাঙি যায় ঠিক তেনেদৰে মিহলি কৰিলে হ'ল আৰু অকণমান পানী দিছোঁ বেটাৰটো বহুত গোটা হৈ আছে অকণমান পনীয়া কৰি লওঁ আৰু এয়া ইয়াৰ কনচিষ্টেঞ্চিটো মন কৰিব ঠিক এনেকুৱা আমি যে কেক বনাবলৈ ব্যৱহাৰ কৰোঁ তেনেকুৱা হ'লে হ'ল এতিয়া ইয়াক মই ৰেষ্ট কৰিবলৈ ৰাখি দিলোঁ প্ৰায় এঘণ্টাৰ বাবে আৰু এতিয়া আমি পুৰটো বনাই লওঁ তাৰ বাবে মই লৈছোঁ এয়া আধা কাপৰ জোখাৰে চুজি চুজিখিনি শুকানকৈ গৰম কৰি লৈছোঁ প্ৰায় দুই মিনিটমান সময় গৰম কৰি ইয়াক এখন প্লেটত উলিয়াই ল'লোঁ আৰু সেই একেটা কেৰাহীতে মই এয়া এক বাটিৰ জোখাৰে নাৰিকল লৈছোঁ ৰুকি লোৱা কেঁচা নাৰিকল আৰু আধা কাপৰ জোখাৰে চেনি নাৰিকল আৰু চেনিখিনি ভালদৰে মিহলি কৰি ভাজ খোৱাত চেনিখিনি যেতিয়া গলিবলৈ আৰম্ভ কৰিব ঠিক তেতিয়াই ভাজি থোৱা চুজিখিনি ইয়াত মিহলি কৰি দিছোঁ আৰু এইখিনি ভালদৰে মানে গলি যোৱালৈকে চেনিটো গলি যোৱালৈকে ইয়াক কম জুইত লৰাই থাকিব লাগিব কম জুইত লৰাই থাকিলে হৈ যাব আৰু কিছুমানে ইয়াত গাখীৰো দিব পাৰে আৰু এয়া আমাৰ পুৰটো তৈয়াৰ হৈ গ'ল এতিয়া মই এখন তাৱা লৈছোঁ তাৱাখনত একেবাৰে কম জোখৰ মিঠাতেল দি পেলাই কপাহ এটুকুৰাৰে এনেকৈ ভালদৰে সানি দিব কাৰণ আমাক তেলৰ প্ৰয়োজন নাই কিন্তু তাৱাখনত যাতে পিঠাটো লাগি নধৰে তাৰ বাবে অকণমান তেল মচি দিলেই হ'ল আৰু হেতাখনেৰে এহেতা দি পেলাই এনেকৈ ঘূৰাই দিছোঁ আৰু এইটো গেছটো একেবাৰে ল' কৰি ৰাখিব আৰু শুকাই উঠাত পিঠাটো যেতিয়া শুকাই উঠিব তেতিয়া আমি যে পুৰটো বনাই ল'লোঁ পুৰখিনি ইয়াত ব্যৱহাৰ কৰিব আৰু যেতিয়া কাণটো এৰিবলৈ ধৰিব তেতিয়া এনেকৈ হেতাৰ সহায়ত লুটিয়াই লুটিয়াই ৰোল কৰি গ'লেই হ'ল ঠিক আমি যে ৰোল বনাওঁ সেনেকুৱা জোখৰ আৰু ইয়াক অকণমান সময় জুইৰ ওপৰত ৰাখিব তেতিয়া ভালদৰে সিজি যাব ভিতৰৰ ফালে আৰু এতিয়া মই ইয়াত এটা আমাৰ অৰ্গেনিক ৰস মিহলি কৰিম এইটো মই বিটৰ ৰস লৈছোঁ
বিটৰ ৰস মিহলি কৰিলে পিঠাটোৰ খুব ধুনীয়া ৰং উঠিব। এয়া মই ছাইডত দেখুৱাইছোঁ, বিট এটা ভালদৰে ধুই পেলাই ৰুকি লৈছোঁ আৰু তাৰ ৰসখিনি উলিয়াই লৈ মই এই পিঠাগুড়িৰ সৈতে মিহলি কৰি দিছোঁ। তেতিয়া খুব ধুনীয়া এটা ৰং আহিব আমাৰ পিঠাটো, দেখিবলৈ খুব ধুনীয়া হয় আচলতে। এইবাৰ মই আকৌ তাৱাখনত অকণমান তেল মচি দিছোঁ কপাহৰ সৈতে, কপাহেৰে আচলতে মচি দিলোঁ। তাৰপিছত আৰু এক এটা মই লৈছোঁ, ইয়াৰ ৰংটো দেখিছেনে খুব ধুনীয়া হৈছে। আৰু আমি এই নেচাৰেল কালাৰ ব্যৱহাৰ কৰিছোঁ, ই আমাৰ একো অনিষ্ট নকৰে। আৰু ইয়াত যে চুজি আৰু নাৰিকলৰ যি পুৰ ভাজি লৈছিলোঁ সেয়া মাজত অকণমান দি দিছোঁ। পুৰটো আপুনি নিজৰ ইচ্ছামতে দিব, বেছিকৈ যদি মিঠা খাই ভাল পায় তেতিয়াহ'লে অকণমান বেছিকৈ দিব পাৰে। আৰু এনেকৈ হেতাৰে ৰোল কৰি গ'লে হৈ গ'ল। এনেকৈ ধুনীয়াকৈ ৰোল কৰিলে তাৰপিছত মই আৰু এটা বনাই দেখুৱাইছোঁ, ঠিক একে জোখতে একেবাৰে সহজতে হয়। এনেকৈ হেতাৰে ঘূৰাই দিলে হ'ল। আৰু যেতিয়া পিঠাটো এনেকৈ ডাঠ হৈ আহিব তাৰপিছত ইয়াৰ মাজত পুৰ দি পেলাই, আৰু লক্ষ্য কৰিব ইয়াৰ কাণটো এনেকৈ এৰিব লাগিব। যেতিয়া হেৰি আহে তেতিয়া এফালৰ পৰা এনেকৈ ৰোল কৰি গ'লে আমাৰ পাতিচেপ্তা পিঠা তৈয়াৰ হৈ গ'ল। এয়া পাতিচেপ্তা খাবলৈ খুব ভাল লাগে। আৰু যদি আপোনালোকে চেনি ব্যৱহাৰ কৰিব নিবিচাৰে পুৰটোৰ ভিতৰত তেতিয়াহ'লে গুড় ব্যৱহাৰ কৰিবও পাৰে। এনেকৈ খুব কম সময়ত আপোনালোকে পাতিচেপ্তা বনাই খাবচোন আৰু মোক জনাব ৰেচিপিটো কেনেকুৱা পালে।